আজিৰ পৰা বৰাকত নদিনীয়া লকডাউন আজি পুৱা পাঁচ বজাৰ পৰা চাৰি ছেপ্টেম্বৰৰ নিশা বাৰ বজালৈ বলবৎ কৰা হৈছে লকডাউন বৰাক উপত্যকাৰ তিনিখন জিলা কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দিত কভিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনে লৈছে এই সিদ্ধান্ত উল্লেখযোগ্য যে বৰাকত এই পৰ্যন্ত চাৰি হাজাৰ দুশজন লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত অধিক জনাব আমাৰ সাংবাদিক নীলোৎপল দেৱে হয় নিশ্চিতভাৱে আজি ৰাতিপুৱা পাঁচটাৰ পৰা সমগ্ৰ বৰাক উপত্যকাতেই আকৌ এবাৰ লকডাউন বলবৎ কৰা হৈছে এই সম্পূৰ্ণ লকডাউন অহা চাৰি ছেপ্টেম্বৰ মাজনিশা বাৰটালৈকে চলিব আৰু আমি বৰ্তমান হাইলাকান্দিৰ এন এছ ৰোডত আহি উপস্থিত হৈছোঁ আৰু দেখা গৈছে যে যি কৰোণা ভাইৰাছৰ গণসংক্ৰমণ প্ৰতিৰোধ কৰিবৰ কাৰণে কৰোণা ভাইৰাছৰ চেইন ভাঙিবৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰিছে বৰাক উপত্যকাৰ তিনিওখন জিলাতে আজি ৰাতিপুৱা পাঁচটাৰ পৰা লকডাউন ঘোষণা কৰা হৈছে আৰু লকডাউনৰ যি বিভিন্ন নীতি নিৰ্দেশনা ইতিমধ্যে হাইলাকান্দি কৰিমগঞ্জ আৰু কাছাৰ জিলা প্ৰশাসনে ঘোষণা কৰিছে যি চহৰ অঞ্চলসমূহ আছে এই চহৰ অঞ্চলসমূহত কেৱল ঔষধৰ দোকান খোলাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে আৰু গ্ৰামাঞ্চলত অকলশৰীয়াকৈ থকা দুই এখন দোকান খোলাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে সকলো ধৰণৰ যান বাহনৰ চলাচল অনুমতি প্ৰদান কৰাৰ পিছতহে চলাচলৰ নিৰ্দেশ প্ৰদান কৰা হৈছে আৰু এই সম্পূৰ্ণ লকডাউনৰ নদিন চলিব আৰু এই নদিনত যি শিলচৰ মেডিকেল কলেজৰ যি আই চি ইউ আছে নতুনকৈ এখন চল্লিছ বেডৰ আই চি ইউ নিৰ্মাণ কৰি তোলা হ'ব সেই কথা যোৱাকালি ৰাজ্যিক স্বাস্থ্য আৰু পৰিৱেশ কল্যাণ মন্ত্ৰী পীয়ুষ হাজৰিকাই সংবাদ মাধ্যমক জানিবলৈ দিছে আৰু সেয়ে দেখা গৈছে যে এই নদিন যি নদিন সমগ্ৰ বৰাক উপত্যকাতে লকডাউন থাকিব সেই নদিন বৰাক উপত্যকাবাসীৰ কাৰণে অতি গুৰুত্বপূৰ্ণ স্থানীয় একাংশ ব্যক্তি আছে তেখেতসকলৰ পৰা জানিব বিচাৰিম কি কয় লকডাউনৰ প্ৰয়োজনীয়তা কিমান আছিল বুলি ভাবে লকডাউনৰ প্ৰয়োজনীয়তা বৰাক বেলিত আছিলে ইমান সংখ্যক হাইলাকান্দি কাছাৰ কৰিমগঞ্জ ইমান সংখ্যক মানে কভিড পজিটিভ ৰোগী বাঢ়ি আছে দিনে দিনে সেইটো কাৰণে লকডাউন অতি প্ৰয়োজনীয় আছিল কিন্তু তথাপিও লকডাউন হ'লে গৰীব ব্যৱসায়ী যিবিলাক আছে আৰু ক্ষুদ্ৰ ব্যৱসায়ী যিবিলাক আছে তেওঁলোকৰ বাবে বহুত প্ৰব্লেম হৈ আছে কিয়নো গোটা কেইটামান মাছৰ আগত এনেকৈ লকডাউন চলি আছিল আৰু আজিৰ পৰা আজি ৰাতিপুৱাৰ পৰা যিটো লকডাউন নদিনৰ পৰা লকডাউন আৰম্ভ হৈছে এইটো প্ৰব্লেম হ'ব এই ব্যৱসায়ীৰ কাৰণে বিজনেছমেনৰ কাৰণে আৰু গৰীব দুখীয়া মানুহৰ কাৰণে তথাপি লকডাউন প্ৰয়োজন আছে যিহাৰে মানুহৰ ৰোগী বাঢ়িছে এইটো কাৰণে মই ভাবোঁ লকডাউন ঠিকে আছে নিশ্চিতভাৱে ইতিমধ্যে দেখা গৈছে যে শিলচৰ মেডিকেল কলেজত কৰোণা ভাইৰাছত আক্ৰান্ত হৈ ইতিমধ্যে ৩৬জনে মৃত্যুমুখত পৰিছে আৰু তাৰে পিছতে দেখা গৈছে যে বৰাক উপত্যকাৰ ধন্যবাদ জনাইছোঁ।